morning. Everyone, good morning. Good morning, everyone. Good morning. এতিয়া আমি অফিসলে যাবলৈ লৈছো ইমান মানে বৰখন আৰু কুল্লা কৰি আছে আৰু ভালকে দিব পাৰে বৰখন এইকাৰণে মোক থবলৈ আহিব লগা হৈছে আজি অফিস অফিসত আমাৰ মোৰ এটা কাম আছে কাম মানে কি গিফট এটা কিনিব যাব লাগিব গতিকে আপোনালোকক দেখুৱাম কৰবা কিনো কি কিনো ভিডিওটো হেখলৈকে চাই থাকিব তুমি কিবা কবা নি দোকান চোকান খোলাই নাই ইমান বৰষুণ দিছে খাবলৈ একো নাই চাহ খাবলৈ একো খোলাই নাই তাৰমানে ন যিদিনা নতুন কাপোৰ হয় পুৰণা বিলাক ভাল নালাগে পিন্ধি নতুন হলে বিৰাট ভাল লাগে ধুনীয়া লাগিছে কালাৰটো বস্তুটো কিনিবলৈ যাম মই ভাবি থৈছো কিবা এটা তেতিয়া আপোনালোকক দেখুৱাম আকৌ ভিডিঅটো কণ্টিনিউ কৰিম নাকটো ভাল লাগিছে টাইট চশমা এখনে দি দিয়া নহ'লে এনেকুৱা কালাৰ অকণ চশমা এখন দি এইখন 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 ভাল এইখন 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 পাৰ্পল কালাৰ অঁ চশমাৰে মোৰে লগ মিনি শ্বট বজাৰ কৰিছে কি খাবা মিঠাই দেখিছো কিন্তু নবনাই এখন আলু চপ আজি বনাইছে তো আমি প্রায় খাও না এখন এটা আলু চপ আর এটা মিঠাই ভালো মিঠাই যিটো মচলা বনায় ন ইয়াতে চিঙৰাৰ যিটো আলু সেইটোতে আলু চব বনাই দিছে ইমান ভাল লাগা নাই এই মিঠাইকেইটা ভাল হ'ব সেইটো মুঠি পাতটো এইটো মই লৈছো এই গুলটো এইমাত্ৰ আমি অফিচৰ পৰা আহি পালোহি ক'ত ক'ত বজাৰ কৰিলোঁ কোৱা প্ৰথমতে মিনিছ' মিনিছ' সোমালোঁ তাতে তাৰমানে গিফ্ট তিনিটা ল'লোঁ অকণি অকণি গিফ্ট তিনিটা ল'লোঁ তাৰপিছত সোমালোঁ ক'ত মিঠাই খাবলৈ আলু চপ আৰু মিঠাই খালোঁ সেয়াটো ক্লিপ দেখিলে আপোনালোকে আৰু তাৰপৰা কিবা কিবি ল'লোঁ কি ল'লোঁ জ্বলাটো নহয় জ্বলাটোহে এইটো বুনিয়াৰ লগত ভাল লাগে পুৰা ঘিউত বনায় ঘি ঘি দি পেলাই বনায় ন শুভম সুইটছৰ হয় আমাৰ ঘৰৰ ওচৰত একদম তাৰপিছত গিফ্ট কেইটা হৈছে এইকেইটা একদম অকণমানি অকণি গিফ্ট আৰু মৰম লগা এই চেলু টেপ যে চেলু টেপ হেৰি কৰে লগাই তাই তাৰমানে হেৰি কৰে কেক বনায় তো কেক বনাই তাই বিৰাট অৰ্ডাৰ লয় বহুত ভাল বিজনেছ চলি আছে তাই তাৰমানে সেইটো তাৰপিছত এই কেক তেতিয়া সেই পেকেজিং কৰোঁতে মানে এইটো লাগে ন চেলু টেপটো সেইকাৰণে এইটো দিছোঁ দেখাই দিয়া ওচৰৰ পৰা
কি ধুনীয়া ন তাৰপিছত তাই গাড়ী লৈও আহে অফিচলৈ সেইকাৰণে গাড়ীত লগাবৰ কাৰণে এইটো হেৰি কাৰ ডিফিউজাৰ এটা ধুনীয়া গুণাই থাকিব আৰু এটা অকণমানি গাড়ী এখন এই তিনিটাই তাইলে গিফ্ট আনিছো তাৰপিছত আৰু এটা বস্তু আজি মই কি কৰিছো অফিচলৈ যেতিয়া বস্তু অৰ্ডাৰ দিওঁ ন এটা মোৰ কাৰণে এক্সট্ৰাকে দিছিলো এতিয়া মই ফ্ৰেছ হৈ আহি আম কাটি লৈছো আম খাম এতিয়া ইমানখিনি আম আনি থোৱা আছে নহয় তাৰমানে গেলিয়ে গৈছে আম নাখায় নাখায় লোৱা আমবিলাকবোৰো গেলিয়ে গৈছে মই কৈ আছো ইমান আনি থোৱা আছে নহয় আমবিলাক নাখায় অ' কালি অনা এটা পেলাই দিছো এনেকে কাটিছো মানে কাটিব চুবই নোৱাৰি ইমানেই পকি গৈছে কিবা বেয়া ঠগিলে মানে কি হল গম পাইছা গাজৰ খিনি চাই কিবা মেডিচিন দি পেলাই তাতে হেৰি কৰিছিলে তোমাৰ সেইকাৰণে কিবা মেডিচিন বিলাক ওলাই গ'ল গোটেই গাজৰ পৰা পেলাই দিলো কেনেকুৱা হৈ গ'ল কিয় খাই আছা খাবলৈ ষ্টাৰ্ট কৰিলে এইবিলাক বস্তু যে কিনি আনিলে খুব বেছিহে যাব চাগে তিনিদিনমান শেষ আনি পেলাই নিজে সামৰিছে ভুজিয়া বনিয়া টেপুৰা বহিলে দুইটা টেমালৈ খাই আছে থোৱা থোৱা শেষ নকৰিবা থোৱা নাখাবা থোৱা একে হৈ যাব দিয়া মই থৈ আহোঁ মই হৈ পেলাই মোৰ মালত কথা পাতি আছা কি কাটা আমাৰ ভাত ৰেডি হৈ গ'ল এইটো হৈছে তাইহে মই বোলে কষ্টকৈ বনাইছো মই কওঁ কোৱা পদিনাটো মই বনাইছো পদিনা কৰি বনাইছা তাৰপিছত পদিনাটো জ্বলা আৰু মিঠা টেঙাও আছে অলপ তেতেলি নাই সেইকাৰণে নেমু টেঙা দিছো আৰু এয়া কঁঠালগুটি আৰু ঢেকীয়া আৰু এয়া হৈছে দালি এয়া কালিৰ দালি দেই কালিৰ দালি আজি নহয় ইয়েছ তুমি অকল ভাজিটো বনাইছা আৰু ভাতটো উঠাই দিছা